আমাৰ সুমন মাইনাক ভেকচিন দিবলৈ নিয়াৰ সময়ত অকণমান দৃশ্য মই ভিডিঅ' কৰি ৰাখিছিলোঁ আৰু সেয়াকে আপোনালোকলৈ আগবঢ়ালোঁ আৰু ইয়াত মই ভইচ অভাৰত কথা কৈছোঁ কাৰণ তাতে মই যেতিয়া ভিডিঅ'টো ৰেকৰ্ড কৰি থকা হৈছিল তেতিয়া তাতে গান বাজি আছিল আৰু গান বাজি থকাৰ কাৰণে মই ভইচ অভাৰত ক'ব লগা হৈছে নহ'লে কপিৰাইট লাগি যোৱাৰ চান্স থাকে গতিকে ভইচ অভাৰতে মোৰ কথাখিনি আপোনালোকক কৈছোঁ তাতে আমি সেই সময়ৰ যি কথা বতৰা পাতি আছিলোঁ সেইখিনি আপোনালোকক শুনাব পৰা নাই তাৰ বাবে আপোনালোকে মাফ কৰিব আৰু ইয়াৰ পিছতে মই আপোনালোকক জনাম যে ভেকচিন দিয়াৰ পিছত মই আমাৰ সুমন মাইনা কেনেধৰণে তাইৰ কেয়াৰ লৈছিলোঁ ভেকচিন দিয়াৰ পিছত আৰু ভেকচিন দিয়াৰ আগত গোটেইখিনি মই আপোনালোকক জনাম কাৰণ মই তাৰ আগতে যেতিয়া ভেকচিন দিছিলোঁ তেতিয়া মই বহুত মানে কষ্ট পাইছিলোঁ পস্তাইছিলোঁ মই কথাখিনি নজনাৰ কাৰণে আৰু মোৰ আমাৰ সুমন মাইনাও বহুত বেছি কষ্ট পাইছিলে আৰু তেনেকুৱাখিনি প্ৰব্লেমৰ ফেচ কৰিব লগা যাতে আপোনালোকে নহয় সেইকাৰণেহে মোৰ এই কথাখিনি আপোনালোকক জনাবলৈ খুব মন গ'ল আৰু সকলোৱে মানে সুবিধা হ'ব বুলি ভাবিবলৈ জনাইছোঁ কাৰণ আমি সকলোৱে পিতৃ মাতৃ এদিন হ'বই লাগিব আগত বা পিছত সেইটো আৰু বেলেগ কথা কিন্তু হোৱাটোতো চিয়'ৰ গতিকে আমি এই কথাখিনি জনাটো খুব বেছি প্ৰয়োজন আৰু আপোনালোকে এইখিনি ফ'ল' কৰিব তেতিয়াহ'লে আপোনালোকৰ নিশ্চয় আপোনালোকৰ সন্তানে কষ্ট নাপায় কাৰণ আমি মাক বাপেকে জানো যেতিয়া সন্তানে কষ্ট পায় কিমান বেছি মাক দেউতাকেও কষ্ট পায় লগতে গতিকে কোনেও যাতে কষ্ট পাব নালাগে তাৰ কাৰণে মই এই কথাখিনি আপোনালোকক জনালোঁ কেনেকুৱা লাগিলে কমেণ্ট ছেকশ্যনত জনাব আৰু ভিডিঅ'টো শেষলৈকে চাব তেতিয়া ভালকৈ গম পাব তেতিয়াহ'লে ভিডিঅ'টো চাই থাকিব শেষলৈকে আপোনালোকে গোটেই কথাখিনি জানিবৰ কাৰণে হেল্ল' এভৰিওৱান আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ আমাৰ চেনেলৰ অন্য এটি ভিডিঅ'লৈ আশা কৰোঁ আপোনালোক সকলো সুস্থ হৈ আছে আৰু ঘৰতে আছে আজি কি টপিক লৈ আহিছে আপোনালোকে নিশ্চয় মোৰ থাম্বনেইল দেখি বুজিব পাৰিছে আৰু মই প্ৰথমতে মোৰ ভিডিঅ'টো ষ্টাৰ্ট কৰাৰ আগতে কৈ লওঁ মই এগৰাকী মাতৃ আৰু মাতৃ হিচাপে মই যিখিনি অভিজ্ঞতা এতিয়ালৈকে মই অৰ্জন কৰিছোঁ আৰু সেই অভিজ্ঞতাৰ ফালৰ পৰা আপোনালোকক কিছুমান যিখিনি আপোনালোকৰ সকলোৰে প্ৰয়োজন হ'ব বুলি ভাবোঁ তেনেকুৱা ধৰণৰ কিছুমান অভিজ্ঞতা আপোনালোকৰ লগত মই শ্বেয়াৰ কৰিছোঁ আগতেও কৰিছোঁ আৰু আজিও তেনেকুৱা ধৰণৰ শিশুৰ ওপৰত এটা সৰু অভিজ্ঞতা মোৰ মই আপোনালোকৰ মাজলৈ লৈ আহিছোঁ আৰু এইখিনি আপোনালোকক জনাটো খুব প্ৰয়োজন বুলি ভাবি পেলাই সকলোৰে সুবিধা হ'ব বুলি ভাবি আনিছোঁ কাৰণ আমি সকলোৱে এদিন পিতৃ মাতৃ হ'বই লাগিব আগত বা পিছত এইটো বেলেগ কথা কিন্তু আমি পিতৃ মাতৃ হোৱা হ'বই লাগিব এদিন হ'লেও আৰু সেইখিনি আমি পিতৃ মাতৃ যেতিয়া হ'ম এই কথাখিনি আমাৰ খুব বেছি দৰকাৰী হ'ব খুব জনাটো খুব বেছি প্ৰয়োজন হ'ব গতিকে আজি সেই তেনেধৰণৰ শিশুৰ ওপৰত কিছু কেইটামান আপোনালোকে জানিবলগীয়া কথা আপোনালোকক জনাবলৈ আহিছোঁ আৰু থাম্বনেইল দেখি নিশ্চয় গম পাইছে মই কিহৰ ওপৰত ক'ব আহিছোঁ হয় আজি মই টীকাকৰণ বা ভেকচিনেশ্যনৰ ওপৰত ক'বলৈ আহিছোঁ শিশু ভেকচিনেশ্যনৰ ওপৰত কাৰণ আমি 10 বছৰ বয়সলৈকে আমাৰ সন্তানক টীকাকৰণ কৰাটো খুব বেছি জৰুৰী কোনো ধৰণৰ হেমাহি নকৰাকৈ আমি টীকাকৰণ কৰাব লাগে কিয়নো এই টীকাকৰণৰ জৰিয়তে আমাৰ শিশুবোৰক আমাৰ শিশুসকলক বহুকেইটা ৰোগৰ পৰা ভয়ংকৰ ৰোগৰ পৰা আমি সুৰক্ষা কৰি ৰাখিব পাৰোঁ গোটেই জীৱনৰ কাৰণে যেনে ধৰক নিমুনিয়া হেপেটাইটিছ এনেধৰণৰ বহুত ৰোগ আছে যি ৰোগৰ পৰা এই ইনজেকশ্যনকেইটা দিয়াৰ পিছত ভেকচিনকেইটা দিয়াৰ পিছত আমাৰ শিশুসকলক আমি সুৰক্ষা দি ৰাখিব পাৰোঁ গোটেই জীৱনৰ কাৰণে আমি নিশ্চিন্ত থাকিব পাৰোঁ যে আমি ভেকচিনটো দিলোঁ গতিকে এই ভেকচিনকেইটা দিয়াৰ আগত বা পিছত আমি কেনেধৰণৰ সুবিধা তেওঁলোকৰ কাৰণে সাৱধানতা ল'ব লাগে সেইখিনি জনাটো খুব বেছি প্ৰয়োজন যি নেকি মই জনা নাছিলোঁ প্ৰথম যেতিয়া ভেকচিন দিছিলোঁ আৰু মই বহুত বেছি প্ৰব্লেম ফেচ কৰিছিলোঁ আৰু মোৰ সন্তানে বহুত বেছি কষ্ট পাইছিলে তাৰ কাৰণে কিয়নো মই জনা নাছিলোঁ যে কেনেধৰণে সাৱধানতা ল'ব লাগে বা জানিবলৈও বিচৰা নাছিলোঁ কাৰণ আগতে মই মাতৃ নাছিলোঁ মাতৃ হোৱাৰ পিছতে অনুভৱ কৰিছোঁ যে এইখিনি আগতেই মই জনাটো খুব বেছি প্ৰয়োজন আছিলে কিন্তু মাতৃ হোৱাৰ পিছত যেতিয়া মই এইখিনি ফেচ কৰিলোঁ তেতিয়া মই ডক্টৰৰ পৰামৰ্শ লৈ পেলাই ডক্টৰৰ ওচৰলৈ গ'লোঁ আৰু মই সুধিছিলোঁ জানিব বিচাৰিছিলোঁ যে কি কৰিব লাগে এনেকুৱাখিনি হ'লে তেতিয়া মোক ডক্টৰে খুব ধুনীয়াকৈ বুজাই দিছিলে কি কৰিব লাগে কি কৰিব নালাগে আৰু সেইখিনি মই ফ'ল' কৰোঁতে মোৰ সন্তান সঁচাকৈ খুব ধুনীয়াকৈ নেক্সটবাৰ যেতিয়া মই ভেকচিন দিছিলোঁ খুব ধুনীয়াকৈ গুচি গৈছিল সময়খিনি অকণো কষ্ট নোপোৱাকৈ ময়ো কষ্ট পোৱা নাছিলোঁ আৰু মোৰ সন্তানেও কষ্ট পোৱা নাছিলে গতিকে এনেধৰণৰ কিছুমান জানিবলগীয়া কথা কেইটামান ভেকচিন দিয়া আগত আৰু পিছত আপোনালোকক সেইখিনি জনাবলৈ আহিলোঁ আহকচোন তেতিয়াহ'লে কি কি আমি সাৱধানতা ল'ব লাগে আগত বা পিছত ভেকচিন দিয়া জানো প্ৰথম কথা হৈছে আমি ভেকচিন দিয়াৰ আগত আমাৰ সন্তানক খুব ধুনীয়াকৈ ফিডিং কৰাব লাগে যাতে তেওঁলোকে ভেকচিন দিয়াৰ সময়ত ভোক অনুভৱ নকৰে আৰু সেই ভেকচিনৰ বিষে যাতে ঘপককৈ এটেক কৰিব নোৱাৰে সেইকাৰণে খুব ধুনীয়াকৈ আমি ফিডিং কৰাব লাগে আমাৰ হস্পিটেলখন বা ভেকচিন দিয়া চেণ্টাৰটো অকণমান দূৰো হ'ব পাৰে গতিকে আমি সুবিধা চাই পেলাই ভেকচিন দিয়া আগমুহূৰ্তত ফিডিং কৰাই পেলাইহে ভেকচিন দিব লাগে
দুই নম্বৰটো হৈছে আমি লগালগ কেতিয়াও ভেকচিনটো দিয়াৰ পিছত লগালগ আমি কেতিয়াও ফিডিং কৰাব নালাগে। 15 মিনিট আধা ঘণ্টা পিছতে ফিডিং কৰাব লাগে শিশুটিক। আৰু যেতিয়া আমি শিশুটিক ঘৰলৈ আনো চুৱেলিং হৈ যায় যোনডোখৰ জেগাত ভেকচিন দিয়া হয়, আৰু সেই চুৱেলিং হোৱা জেগাটুকুৰত কেতিয়াও গৰম পানী ব্যৱহাৰ কৰিব নালাগে। আইচ এটুকুৰা ল'ব লাগে আৰু সেই আইচ টুকুৰা কটন কাপোৰেৰে ধুনীয়াকৈ মেৰিয়াই সেই জেগাটুকুৰা লাহে লাহে লগাব লাগে যাতে সেই চুৱেলিংটো কমি যায় আৰু বিষটো পাতল পায় শিশুটিয়ে। সেইটো কথা খুব লক্ষ্য কৰিবলগীয়া কথা। কেতিয়াও গৰম পানী দি বিষাইছে বুলিয়ে বা চুৱেলিং হৈ আছে বুলি কেতিয়াও লগাব নালাগে গৰম পানী। সেইটো খুব ভয়ানক হয় শিশুৰ কাৰণে। ডক্টৰৰ পৰামৰ্শ মতে মই গম পাইছিলো, ডক্টৰে কোৱা মতে আৰু সেইখিনি মই ফ'ল' কৰিছিলো। মোৰ শিশুটি যেহেতুকে ভাল হৈছে সেইকাৰণে কৈছো কেতিয়াও গৰম পানী লগাব নালাগে। আৰু 3 নম্বৰ কথাটো হৈছে শিশুক যেতিয়া ভেকচিনটো দিয়া হয় তেতিয়াহ'লে 1.5 মহীয়া প্ৰথম ভেকচিনটো দিয়া হয়, তেতিয়াহ'লে যিকোনো ভেকচিনে যদি জ্বৰ হয় তেতিয়াহ'লে 24 ঘণ্টাহে থাকে জ্বৰ। আৰু তাতকৈ যদি বেছিকৈ জ্বৰ থাকে তেতিয়াহ'লে ডক্টৰৰ ওচৰলৈ যাব লাগে, ডক্টৰে পেৰাচিটামোল দিয়ে। আৰু সেই পেৰাচিটামোলটো নেদেখুৱাকৈ কেতিয়াও খাব নালাগে, কিয়নো আমাৰ শিশুটি বয়স একে হ'ব পাৰে বেলেগ এজন শিশুৰ লগত, কিন্তু ওজনটো কম বেছি থাকিব পাৰে। ওজনৰ পৰিমাণটো চাই পেলাইহে আমাক দৰৱ খাবলৈ দিয়ে, পেৰাচিটামোল খাবলৈ দিয়ে। গতিকে সেইটো চাই পেলাইহে দৰৱ খুৱাব লাগে আৰু কেতিয়াও নেদেখুৱাকৈ খুৱাব নালাগে। 4 নম্বৰতে আমাৰ শিশুটিক সেই ভেকচিন দিয়া এসপ্তাহলৈকে, ভেকচিন দিয়াৰ পিছত এসপ্তাহলৈকে মালিচ কৰিব নালাগে, কিয়নো এনেই তেওঁলোকৰ বিষ হৈ থাকে। শিশুটি আকৌ যদি মালিচ কৰা হয় সেই জেগাটুকুৰাত মালিচ পৰি যাব পাৰে, গতিকে কেতিয়াও সেই ভেকচিন দিয়া জেগাটুকুৰা মালিচ কৰিব নালাগে। সেইকাৰণে আমি সেই এসপ্তাহ মালিচে বন্ধ কৰি ৰাখিব লাগে, কিয়নো জেগাটুকুৰাত মালিচ কৰিবলৈ একেবাৰে নালাগে, মানা কৰা হয় মালিচ কৰিবলৈ। গতিকে এসপ্তাহলৈকে আমি মালিচ নকৰাকৈ শিশুটিক ৰাখিব লাগে, কিয়নো চুৱেলিং হোৱা জেগাটুকুৰা মালিচ কৰিলে আৰু বেছি বিষ হ'ব, গতিকে মালিচ কৰিব নালাগে ভেকচিন দিয়াৰ পিছত। এইখিনি যদি আমি ফ'ল' কৰোঁ তেতিয়াহ'লে আমাৰ শিশুটিক এই ভেকচিনেশ্যনৰ যি বিষ জ্বৰ যিখিনি কষ্ট সেইখিনিৰ পৰা আমি বহু বেছি পৰিত্ৰাণ দিব পাৰিম আৰু নিজেও আমি বহুত বেছি মানে সাহস পাওঁ, সকাহ পাওঁ যে ভেকচিন দিয়াৰ পিছতো শিশুটো একো নহ'ল। কয় যে জ্বৰ উঠিলে ভাল হয়, ভেকচিনটোৱে কামত দিয়ে, কিন্তু এইখিনি আমি ভেকচিনটো জ্বৰটো কামত দিয়াটো ঠিকেই আছে, কিন্তু আমি কেনেকৈ শিশুটিক ভালকৈ সুস্থকৈ ৰাখিব পাৰোঁ সেইটো খুব লক্ষণীয় কথা। এইখিনি কথা আজি আপোনালোকৰ লগত মই শ্বেয়াৰ কৰিলোঁ, কেনেকুৱা লাগিলে জনাব আৰু আপোনালোকে ফ'ল' কৰিব। নিশ্চয় আপোনালোকৰ অকণমান হ'লেও আপোনালোকে গম পাব যে সঁচাকৈ কথাখিনি কিমান বেছি জৰুৰী। এয়াই আছিলে আজি মোৰ ভিডিঅ'টো আপোনালোকক ক'ব লগা, এনেকুৱা লাগিলে আপোনালোকক জনাব। যদি ভাল লাগিলে তেতিয়াহ'লে প্লিজ ভিডিঅ'টো লাইক কমেণ্ট শ্বেয়াৰ কৰিব আৰু যদি মোৰ চেনেলত এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা তেতিয়াহ'লে চেনেলত প্লিজ ছাবস্ক্ৰাইব কৰিব। তেতিয়াহ'লে আজিলৈ আহিছোঁ, আকৌ আপোনাৰ নতুন এটা ভিডিঅ' সৈতে আজিলৈ, বাই বাই।